বন্ধুসকল গোহাঁই হাইটেক ফাৰ্মলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। এই যে দেখিছে ঘাঁহটো এইটো হৈছে বাংলাদেশী হাইব্ৰিড নেপিয়াৰ, ইয়াক BH-18 বুলিও জনা যায়। আৰু এয়া হৈছে দেখিছে আপোনালোকে ইয়াত ঠাণ্ডা দিনত কিমান উৎপাদন হয়, এয়া মই আপোনালোকক দেখাব বিচাৰিছোঁ। এয়া চাওক, এই ঘাঁহখিনি মই এতিয়া উঘালি পিনে ইয়াৰ জেগাত মই বেলেগ নেপিয়াৰ লগাম বুলি ভাবিছোঁ। যদি আপোনাৰ কিবা প্ৰশ্ন আছে তেতিয়া মই আপুনি কমেণ্ট কৰি সুধিব পাৰে, কি কাৰণে মই ইয়াক উঠাম বুলি ভাবিছোঁ। এই ঘাঁহবিলাক অলপ ডাঙৰ হৈ লওক, তাৰপিছত মই আপোনালোকক দেখাম ইয়াক মই কি কাৰণে আঁতৰাম বুলি ভাবিছোঁ। এই ঘাঁহটো ছাগলী আৰু গৰু দুটাকে খাব পাৰে। মই ঘাঁহটো কেনেকৈ ছাগলীয়ে খায় আপোনাক দেখাম ভিডিঅ'ত, আপোনালোকে চাই ল'ব। কিন্তু এই ঘাঁহটো ঠাণ্ডা দিনত প্ৰডাকশ্যন একেবাৰে কম, সেইকাৰণে মই এইটো ঘাঁহ উঠাম বুলি ভাবি আছোঁ। নেপিয়াৰ ঘাঁহৰ ওপৰত মই এটা সম্পূৰ্ণ ছিৰিজ বনাম, কোনটো মাহত কিমান প্ৰডাকশ্যন হয় একদম সঁচা তথ্য আপোনালোকৰ আগত মই দাঙি ধৰিম। নেপিয়াৰ ঘাঁহৰ প্ৰকৃত উৎপাদন কিমান জানিবৰ বাবে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগ পাম অন্য এটা ভিডিঅ'ত। আজিৰ কাৰণে ধন্যবাদ।